প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে খুৰমা ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে খুৰমা বনালে একেবাৰে হোটেলৰ দৰেই হয় আৰু বনাবলৈও একেবাৰে সহজ। সামগ্ৰীসমূহৰ সঠিক জোখ আৰু টিপছসহ সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছোঁ, ভিডিঅ'টো শেষলৈকে চাই যাব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। খুৰমাকেইটা বনাবৰ কাৰণে ইয়াত মই এয়া চাহ খোৱা কাপৰ জোখেৰে 3 কাপ ময়দা লৈছোঁ। আপোনালোকে ময়দাৰ পৰিমাণটো খুৰমা যিমান বনাব বিচাৰে সেইটো হিচাপত অলপ কম বেছিকৈ ল'ব পাৰে। তাৰপিছতে ইয়াত মই অকণমান বেকিং চ'দা দিছোঁ। ইয়াত দেখিছে সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ, বেছিকৈ বেকিং চ'দা নিদিব। এতিয়া গোটেইখিনি ভালদৰে মিলাই লৈছোঁ। এতিয়া মই ইয়াতে ডাঙৰ চামুচেৰে 4 চামুচ ৰিফাইণ্ড তেল দিছোঁ। ৰিফাইণ্ড তেলৰ ঠাইত আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। এনেদৰে অলপ অলপকৈ তেল দি পেলাই ময়দাখিনি ধুনীয়াকৈ সানি ল'ব। এয়া চাওক, এনেদৰে মোহাৰি মোহাৰি সানি ল'ব। এইদৰে ঘি নাইবা ৰিফাইণ্ড তেল দি পেলাই ময়দাখিনি ধুনীয়াকৈ সানি ল'ব, তেতিয়াহে খুৰমাখিনি ক্ৰিস্পি হ'ব। গতিকে এই ষ্টেপটো স্কিপ নকৰিব। এনেকৈ ভালদৰে সানি লোৱাৰ পিছত আপোনালোকে এইদৰে মুঠি মাৰি চাব। যেতিয়া ধুনীয়াকৈ মুঠিটো বান্ধ খাব তেতিয়া গম পাব যে ময়দাখিনি তেল নাইবা ঘিৰ লগত ভালদৰে সানি লোৱা হৈ গ'ল। ইয়াতকৈ বেছি তেল নাইবা ঘি যোগ নকৰিব। এতিয়া মই ইয়াতে অলপ পানী লৈছোঁ, পানীখিনি ৰুম টেম্পাৰেচাৰত থকা পানীয়ে লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে কুহুমীয়া গৰম পানীও ল'ব পাৰে। এতিয়া অলপ অলপকৈ পানী দি পেলাই আমি ময়দাৰ ডোটো প্ৰস্তুত কৰি লওঁ। ৰুটি বনাবৰ কাৰণে যেনেকৈ আমি লাডু এটা বনাই লওঁ ঠিক তেনেধৰণৰ হ'লেই হ'ব। তাতকৈ বেছি টান নাই বা তাতকৈ বেছি কোমল কৰিব নালাগে। এয়া চাওক, এনেদৰে অলপ অলপকৈ দি পেলাই সানি ল'ব। ময়দাখিনি সানিবৰ কাৰণে মোৰ আধা কাপতকৈ অকণমান বেছিকৈ পানী প্ৰয়োজন হৈছে। আৰু এয়া দেখিছে মই ধুনীয়াকৈ সানি ল'লোঁ। এতিয়া আমি ভালদৰে অলপ মঠি ল'ব লাগিব মিহি হোৱালৈকে। এয়া মোৰ ভালদৰে মঠি লোৱা হৈ গ'ল। এয়া চাওক, এনেকুৱা ধৰণৰ হ'ব লাগে, একেবাৰে টানো নহয় আৰু একেবাৰে ঢিলাও নহয়। এতিয়া 5 মিনিটমানৰ কাৰণে এনেকৈ ঢাকি ৰাখি দিম। তাৰপিছতে আমি বেলি লওঁ। বহুত দেৰিও ঢাকি থ'ব নালাগে, তেতিয়া বেছি কোমল হৈ যাবগৈ। এয়া মই 5 মিনিটৰ পিছত দেখুৱাইছোঁ। আৰু এতিয়া এনেদৰে লাডু বনাই যাম, তাৰপিছতে বেলি ল'ম। এইদৰে মই ডাঙৰ ডাঙৰকৈ 4টা লাডু বনাই ল'লোঁ আৰু এতিয়া বেলি ল'ম আৰু বাকীখিনি ঢাকি ৰাখিব। খুৰমাৰ কাৰণে আমি ৰুটিখন অকণমান ডাঠকৈ বেলিব লাগিব। এয়া চাওক কিমানখিনি ডাঠ কৰিছোঁ দেখুৱাইছোঁ। ইমানখিনি ডাঠ কৰিলেই হ'ব, ইয়াতকৈ বেছি ডাঠ নকৰিব, যিহেতু এইখিনি ভাজি দিয়াৰ পিছত অলপ ফুলি যাব। এতিয়া মই এনেদৰে চুৰি এখনে কাটি লৈছোঁ। শ্বেপটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি দি ল'ব। মই এইদৰে কাটিছোঁ, বা অলপ দীঘল দীঘলকৈও কাটিব পাৰে। একেদৰে মই বাকীকেইটা লাড়ু এনেদৰে বেলি শ্বেপ দি ল'ম। খুৰমাখিনি ভাজিবৰ কাৰণে কেৰাহীত অলপ সৰহকৈ ৰিফাইণ্ড তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি মিডিয়াম গৰম হ'লেই হ'ব। এইদৰে অকণমান দি চাব। যেতিয়া দেখিব যে এনেদৰে লাহে লাহে ওপৰলৈ উঠি আহিছে তেতিয়া গম পাব তেলখিনি সঠিকমতে গৰম হৈ আছে। ইয়াতকৈ আৰু গৰম কৰিব নালাগে। এতিয়া এনেদৰে অলপ অলপকৈ কাটি ৰখা খুৰমাখিনি দি যাব। একেবাৰতে সৰহকৈ দিব নালাগে, অলপ অলপকৈ দি ভাজিব। তেতিয়া সোনকালেও ভাজ খায়, লগতে ধুনীয়াকৈ ফুলিও উঠে। গেছৰ ফ্লেমটো ল' মিডিয়াম কৰি ৰাখিব, একেবাৰে হাই কৰি নাৰাখিব। একেবাৰে হাই কৰি ৰাখিলে বাহিৰটো সোনকালে ৰঙচুৱা পৰি আহিব কিন্তু ভিতৰখিনি নিসিজিব। সেইবাবে এনেদৰে কম জুইতে ভাজি থাকিব ৰঙচুৱা হোৱালৈকে, আৰু মাজে মাজে এনেদৰে লৰাই থাকিব। এয়া অলপ সময় পিছত দেখিছে খুৰমাখিনি অলপ ৰঙচুৱা হ'বলৈ আৰম্ভ কৰিছে। ৰংটো আপোনালোকে যেনেকৈ ভাল পায় তেনেদৰেও ৰাখিব পাৰে, কিন্তু মই ইয়াতকৈ আৰু অকণমান ৰঙচুৱা কৰিম। আৰু খুৰমাখিনি যেতিয়া সিজি উঠে তেতিয়া এনেদৰে তেলত উপঙি পৰা নিচিনা হয়। খুৰমাখিনি এনেদৰে ভাজোঁতে প্ৰায় 15 মিনিটমান সময় লাগি যায়। আৰু এয়া দেখিছে ধুনীয়া ৰং এটা আহিলে। এতিয়া মই কাঢ়ি ৰাখিছোঁ। ইয়াতকৈ বেছি কাঢ়া কৰিব নালাগে, যিহেতু ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ ৰংটো আৰু অলপ ডাঠ হৈ যায়, সেইকাৰণে এইটো জোখতে ৰাখিব। একে পদ্ধতিৰে মই বাকীখিনি খুৰমাও ভাজি লৈছোঁ। এনেদৰে ল' মিডিয়াম ফ্লেমত ৰঙচুৱা হোৱালৈকে ভাজি ল'ম।
আৰু মাজে মাজে লৰাই থাকিব। এয়া মোৰ গোটেইখিনি খুৰমা ভাজি লোৱা হৈ গ'ল আৰু বহুত মচমচীয়াও হৈছে। এইখিনি অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিম। এতিয়া আহক আমি চেনি পানীৰ জোখটো চাই লওঁ। চেনি পানীৰ কাৰণে মই চাহ খোৱা কাপৰ জোখেৰে দুকাপ চেনি লৈছোঁ। তাৰপিছতে ইয়াত একেটা কাপেৰেই আধা কাপ পানী দিছোঁ। খুৰমাৰ কাৰণে চেনি পানীটো সদায় ডাঠ হ'ব লাগে, সেইবাবে পানী কমকৈ দিব আৰু ভালদৰে লৰাই ল'ব। এতিয়া মই গেছটো অন কৰি দিছোঁ আৰু হাই ফ্লেমতে চেনিখিনি গলি যোৱালৈকে উতলিবলৈ দিছোঁ। যেতিয়া চেনিখিনি গলি আহিব তেতিয়া গেছৰ ফ্লেমটো কমাই দিব। আৰু ইয়াতে মই তিনিটা ইলাচি ফালি পেলাই দি দিছোঁ গোন্ধটোৰ কাৰণে, বা নিদিলেও কোনো কথা নাই। এয়া দেখিছে, এনেদৰে লৰাই লৰাই চেনিখিনি পগাই ল'ব অলপ দেৰি। এনেদৰে কম জুইত কেইমিনিটমান উতলাই লোৱাৰ পিছতে চেনি পানীখিনি অলপ ডাঠ হৈ আহিবলৈ লয়। তেতিয়া আপোনালোকে চেক কৰি ল'ব। এয়া চাওক, চেনি পানীখিনি বহুখিনি ডাঠ হৈ আহিছে। এতিয়া মই চেক কৰি ল'ম। এনেদৰে হেতাখনত অকণমান লৈ ঠাণ্ডা কৰি ল'ব, তাৰপিছতে আঙুলিৰ মাজত লৈ এনেদৰে চেক কৰিব। এনেকৈ চালে দীঘল তাঁৰডালৰ নিচিনা হ'ব লাগে। দেখি চাগে ধৰিব পাৰিছে কিমানখিনি ডাঠ কৰিব লাগিব। লগে লগে গেছটো অফ কৰি দিছোঁ। আৰু খুৰমাখিনিৰ কাৰণে আপোনালোকে চেনি পানীটো এনেদৰে ডাঠকৈ বনাব, তেতিয়াহে কিন্তু খুৰমাখিনি ভাল হ'ব। মই ইলাচিকেইটাও উঠাই পেলালোঁ। তাৰপিছতে আগতে ভাজি ৰখা খুৰমাখিনি ইয়াতে দি দিছোঁ। মন কৰিব, এইখিনি সময়ত গেছৰ ফ্লেমটো কিন্তু অফ হৈ আছে। এয়া মই খুৰমাখিনি দি ল'লোঁ। এতিয়া কণ্টিনিউ এনেদৰে লৰাই থাকিব, তেতিয়াহে চেনি পানীখিনি খুৰমাকেইটাৰ গাত ধুনীয়াকৈ লাগি ধৰিব। যিমানে ঠাণ্ডা হৈ আহিব চেনি পানীখিনি শুকাই আহিব আৰু খুৰমাখিনিৰ গাত লাগি ধৰিব। এয়া দেখিছে, চেনি পানীখিনি অলপ শুকাই আহিবলৈ লৈছে। আৰু এইখিনি সময়ত এনেদৰে থৈ নিদিব, কণ্টিনিউ লৰাই থাকিব খুৰমাখিনি এটা এটা হৈ যোৱালৈকে। এয়া আপোনালোকে মন কৰিছে, খুৰমাখিনি এটা এটা হৈ পৰিছে। এতিয়া আৰু লৰাই থাকিব নালাগে। এতিয়া লৰাই থাকিলে যিখিনি চেনি খুৰমাখিনিৰ গাত লাগি ধৰিছে সেইখিনিও এৰাইহে যাব। গতিকে এনেদৰে এটা এটা হৈ যোৱালৈকে আপোনালোকে কণ্টিনিউ লৰাই থাকিব। তাৰপিছতে আৰু লৰাব নালাগে। এনেদৰে অলপ ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিব। এয়া খুৰমাখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ল। এতিয়া মই বাতি এটালৈ উলিয়াই লৈছোঁ। শব্দটো শুনি চাগে ধৰিব পাৰিছে কিমানখিনি মচমচীয়া হৈছে। ভিতৰটো কোমল হয় আৰু বাহিৰটো টান। খাবলৈ খুবেই ভাল হয় এই খুৰমাবিধ। খুৰমা বনালে এনেদৰে চেনিগুড়ি অলপ থাকি যায়গৈ। এই চেনিগুড়িখিনি পেলাই নিদি আপোনালোকে লাড়ু পিঠা বনাওঁতে দিব পাৰে, নাইবা চাহ বনাওঁতেও দি পেলাই খাব পাৰে। এই আচক, মই এটা খুৰমা এনেদৰে ভাঙি দেখুৱাইছোঁ। খাবলৈ খুবেই ভাল হয় এই খুৰমাবিধ। আপোনালোকে যদি আগতে এনেদৰে ঘৰত ট্ৰাই কৰা নাই, এবাৰ হ'লেও বনাই খাই চাব, নিশ্চয় বহুত ভাল পাব। আৰু এই খুৰমাখিনি এতিয়া এয়াৰটেক কণ্টেইনাৰত ভালদৰে ভৰাই ৰাখিব, কেইবাদিনলৈও খাই থাকিব পাৰিব, অকণো বেয়া নহয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।